আজি হৈছে শিল্পী দিৱস উপলক্ষে মই আপোনালোকক দেখাম কেনেকৈ জ্যোতিপ্ৰসাদ আগৰৱালা দেৱৰ ছবি এখন বহুত সহজে কেনেকৈ আঁকিব পাৰি বলকচোন ভিডিঅ'টো আমি আৰম্ভ কৰোঁ প্ৰথমতে আমি এখন A4 সাইজ পেপাৰ লম আৰু তাত এনেকৈ গ্ৰিড এখন আমি ড্ৰয়িং কৰি লম আপুনি যদি নেজানে কেনেকৈ গ্ৰিড এখন বনাব পাৰি লিংক ডেসক্ৰিপচনত আছে মই অলৰেডি শিকাইছো কেনেকৈ গ্ৰিড এখন বনাব পাৰি আপুনি ভিডিঅ'টো চাই লওক চাই পিনে এনেকুৱা এখন গ্ৰিড আপুনি বনাই লওক তাৰ পিছত আমি ইয়াৰ পৰা এটা পাৰ্টিকুলাৰ বক্স সিলেক্ট কৰিম ওপৰৰ ফালৰ পৰা 3 আৰু তলৰ ফালৰ পৰা E যোনটো এই পাৰ্টিকুলাৰ বক্স আছে 3E এই পাৰ্টিকুলাৰ বক্সটোৰ পৰা আমি ড্ৰয়িংখন ষ্টাৰ্ট কৰিম এতিয়াৰ পৰা আপোনাক মই যেনেকৈ দেখাই যাও যোনটো বক্সত যি মই ড্ৰ কৰো আপুনি স্টেপ বাই স্টেপ ফলো কৰি যাওক কেনেকৈ বনাই আছো মই তেতিয়া আপোনাৰ ড্ৰয়িংখন নিট এণ্ড ক্লিন আৰু পাৰফেক্ট আউটলাইনত হ'ব নহলে কি হ'ব আপুনি যদি অকমান উল্টা পুল্টা কৰি দিয়ে কোনোবা মই যত বনাইছো আপুনি যদি তাত নবনাই পিনে অকমান বেলেগ এটা বক্সত বনাই দিয়ে আপোনাৰ ড্ৰয়িংখন যোনটো মেজাৰমেন্ট আছে সেইটো গৰবৰ হৈ যাব আৰু আপোনাৰ ড্ৰয়িংখন ভাল নহয় মানে পাৰফেক্ট নহব যদি আপুনি একদম পাৰফেক্টলি বনাব বিচাৰিছে তেনেহলে যেনেকৈ যত মই বনাই আছো আপুনি ভালদৰে ভিডিঅটো চাওক পজ কৰি লওক নহলে আপুনি স্লো কৰি পিনে ভিডিঅটো চাব পাৰে স্টেপ বাই স্টেপ আপুনি ভিডিঅটো ফলো কৰি যাওক তেতিয়াহে আপোনাৰ ড্ৰয়িংখন বঢ়িয়া হ'ব একদম পাৰফেক্টলি আপুনি নিট এণ্ড ক্লিন কৰি পিনে বনাব পাৰিব আৰু এনেকৈ পাৰফেক্টলি ড্ৰয়িং কেনেকৈ কৰিব পাৰি বহুত টিপছ আৰু ট্ৰিক্স মই অলৰেডি চেনেলটোত আপলোড কৰিছো বহুত ভিডিঅ আছে কেনেকৈ গ্ৰিড টেকনিক ইউজ কৰিব পাৰি কেনেকৈ লুমিছ মেথড কেনেকৈ ফ্ৰী হেণ্ড কেনেকৈ ড্ৰয়িং কৰিব পাৰি ড্ৰয়িঙৰ কিছুমান টেকনিক আছে আৰু সেইবিলাক যদি আপুনি শিকিব বিচাৰে মোৰ চেনেলটোত অলৰেডি আছে আপুনি এবাৰ চেনেলটো চাওক এনেকৈ যদি আপুনি ড্ৰয়িঙৰ ভিডিঅ আপুনি চাব বিচাৰে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু এনেদৰে আমি জ্যোতিপ্ৰসাদ আগৰৱালা দেৱৰ ছবি এখন বহুত সহজে আঁকিব পাৰো যেতিয়া আমাৰ ড্ৰয়িংখন কমপ্লিট হৈ যাব যোনখন আমি গ্ৰিড বনাইছিলো একদম ফাৰ্স্ট যোনবিলাক গ্ৰিডখন বনাইছিলো লাইনবিলাক যে আছে সেইবিলাক আমি ইৰেজ কৰিম তাৰ পিছত ইয়াৰ ওপৰত আপুনি যি ধৰণৰ কালাৰ বিচাৰে অইল পেষ্টেল কৰিব পাৰে ৱাটাৰ কালাৰ কৰিব পাৰে স্কেচ পেন তাৰ পিছত শেডিং আপোনাৰ যি মন যায় তেনেকুৱা কালাৰ আপুনি কৰিব পাৰে তো বাস আজি ভিডিওটোৰ কাৰণে এইখিনি আছিল থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং আৰু এনেকুৱা ড্ৰয়িঙৰ ভিডিও আপুনি যদি চাব বিচাৰে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ